নমস্কাৰ। ৭৭তম স্বাধীনতা দিৱসৰ আপোনাসৱ আটাইলৈ বহুত বহুত শুভেচ্ছা। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত মই মৃদু ময়ূৰী আজি মই পাঠ কৰিবলৈ ওলাইছোঁ মোৰ এটি স্বৰচিত কবিতা। কবিতাৰ শিৰোনাম মুক্তময়। মুক্তময়, মই ৰক্ষিতা, মই পালিতা। জীৱন যুঁজৰ সাক্ষী মই স্বাধীন, মই নাই জ্বলি জ্বলি জ্বলন্ত হোৱা স্বাধীন দেশৰ পৰাধীন নাৰী মই। আবেগৰ কম্পনত ককবকাই ফুৰোঁ, বিচাৰি ফুৰোঁ, চিঞৰি ফুৰোঁ। ৰক্তিত হোৱা মোৰ দেশৰ অপৰাধ প্ৰৱণতাত উতলি উঠে মোৰ বক্ষস্থল। শোষিত, কলুষিত। নাহিবি, নকৰিবি, এৰি দে। উন্মুক্ত বক্ষস্থলেৰে হেংদাং ধৰিবলৈ বাধ্য নকৰ। এই ভূমিৰ সেন্দুৰীয়া সোণবৰণীয়া পবিত্ৰতাক চেলুট কৰিবলৈ বাধ্য হ। ধ্বংসস্তূপৰ ধূম্ৰৰ কুণ্ডলীৰে পকোৱা আৰ্কিডক ছাই হৈ ৰোৱা আৰ্দ্ৰতাৰ চকুপানীক দুৰ্বলতাৰ টোকাৰে নাবান্ধিবি। পৰাধীনতাৰ মাজৰ স্বাধীনতাৰ বন্তিগছিৰ শলিতামুঠিৰ আয়ুসৰেখা চিৰবন্ধিত হওক চিৰদিনলৈ, চিৰযুগলৈ। কাম্য আমাৰ একতাৰ শিহৰণ, কাম্য আমাৰ যুগান্তকাৰী চিৰবিজয়। শাওনৰ সেউজীয়াৰ হেঙুলীয়া শিহৰণে আবেগৰ কেঁচা ৰং সিঁচি পোহৰাই তোলে আঘোণৰ খইজ সোণোৱালী ৰূপহী জোনাকক। কেঁচা মাটিৰ সুঘ্ৰাণ তেজস্বীয়ে মোহনীয়া বাণেৰে ছল কৰে আই মাতৃৰ যুঁজাৰু গণশক্তিক। কল্লোলিত বিহগৰ কলকলনি, পিয়াহাতুৰ পথিকৰ প্ৰাণাতুৰ কণ্ঠত নিৰ্জীৱতাৰ সজীৱ প্ৰাণ ঢালি দিয়া বহ্নিমান নদী স্ৰোত। কাঁইটীয়া বাধাৰ প্ৰাচীৰ ভাঙি প্ৰাণ পাই উঠক, শিলশিলাই উঠক চঞ্চলা আবেগবোৰ। চিৰযুগমীয়া হৈ জিলিকি থাকক অনন্তকাললৈ আমাৰেই মাতৃভূমি। কাম্যই আমাৰ একতাৰ বান্ধন, কাম্য আমাৰ একতাৰ শিহৰণ। ধন্যবাদ।